নিপুল হলে বেশি ভাল হয়। পাঁচ হাজারকে নমস্কাৰ। মোৰ ঘৰ হয় কামগাঁও হয়। হয় হয়। নে ডিষ্ট্ৰিক্ট নগাঁও ডিষ্ট্ৰিক্ট হয় ন? ডিষ্ট্ৰিক্ট আছে, এইটো লোকেল আছে। হয় হয়। লোকেল এজনী লোকেল আছে, তাৰপিছত ইয়কচা আছে। ইয়কচা আছে? ইয়কচা কেইটামান আছে? ইয়কচা দুটা আছে, মতা এটা, মাইকী এটা আনিছোঁ। হয় নেকি? প্ৰডাকশ্যনৰ কাৰণে আনিছোঁ মই। এইটো কি কি প্ৰজাতি বুলি কৈছিলে? এইটো এইটো লোকেল। লোকেল ন? এইটো কেইটামান? এইটো লোকেলটো কেইটা পোৱালি দিছে এতিয়া বৰ্তমান? পোৱালি তাই ফাৰ্ষ্ট টাইম 11টা দিছিলে। 11টা দিছে নেকি? এইবাৰ 7টা দিছে। হয় হয়। 7টা দিছে নেকি? 7টা দিছে। এইটো এইটো মই এই ইয়কচাই মই এই দুটা আনিছোঁ। সেইটোতো হেৰি পানী খাবৰ কাৰণে, পানী খাবৰ কাৰণে বনাই দিছে। নিকুল হ'লে বেছি ভাল হয়। মানে কি হয়, এইটোত মানে পানী সিহঁতে খচকি দিলে পোৱা লেতেৰা বহুত, মানে দিনটোত 3-4 বাৰ চাফা কৰিবলগীয়া হয়, চেঞ্জ কৰিবলগীয়া হয়। নিকুল হ'লে বেছি ভাল হয়। তাৰপিছত এইফালে এজনী আছে মোৰ লাষ্ট ব্লেক হয়। এইটো লাষ্ট ব্লেক নেকি? এজনী 5 মাহ আছে। লাষ্ট ব্লেক 5 মাহ? 5 মাহ আছে লাষ্ট ব্লেক। এজনী আছে চাগে? এজনী আছে। মই মানে বিটবিলাক আনিছোঁ। বিটবিলাক মেইন হ'লে বিটটো, বিটটো মানে পিয় হ'লে বেছি ভাল আছে। এইফালে এজনী আছে মোৰ, এইফালে এজনী মোৰ, এজনী এফোন হয় নেকি? এজনী এফোন, এফোন নেকি? সেইটোতো পানীটো সেইটো যাই পেলাই ফিচাৰীত পৰিব, ফিচাৰীতে বনাই লৈছে সুন্দৰকৈ। মানে মাছ আছে দিয়া হৈছে নে নাই? মাছ দিয়া হৈছে। কি কি মাছ দিছে এতিয়া বৰ্তমান? মাছ আছে, ৰৌ আছে, ঢেকেৰা ঢেকেৰা হৈছে ন? তাৰপিছত এনেকৈ মিকা চিকা চব আছে। কিমান ডাঙৰ হৈছে বা বৰ্তমান? মাছটো এবাৰতো বহুত ভাল ৰিজাল্ট পাইছোঁ। এক বছৰতে মাছ প্ৰায় 2.5 কিলো চাইজো হৈ গৈছে। এজনী কি হয়? এইটো মোৰ বৰ হয়। বৰ হয় ন? এইটো হেনচেয়াৰ বৰ হয়। এইটো কেইমাহ মান হৈছে? ডেৰ বছৰ হৈ গৈছে। ডেৰ বছৰ হৈ গৈছে ন? এইফালেও আছে পাইছে? এইফালেও আছে। এইফালে এজনী মোৰ, এজনী হেনচিয়া। হেনচিয়া ন? পাঁচ মাহ হৈছে। প্ৰেগনেণ্ট হৈ আছে এজনী, 2.5 মাহ হৈছে প্ৰেগনেণ্ট। হয় নেকি? কেবিন মোৰ ঠাইত এতিয়া বৰ্তমান 9টা আছে। 9টা আছে নেকি? 9টা আছে। এইটো মানে কি হয়, এইটো অলপ মই সৰু কেবিন, মানে ইটো অলপ ডাঙৰ হৈ আছে। মানে কি, ইয়াত মই খাচী ৰাখিছোঁ। খাচী ৰখাম মানে এইটো খাচী, এইটো মানে ডাঙৰকৈ বনাই দিছে। এইটো ডাঙৰকৈ বনাইছে কেবিনটো। খাচী ৰাখিছিলোঁ এইটো মই 3-4টামান, বিক্ৰী হৈ গ'ল ইহঁত। মোৰ এই 4টা কেবিন বনাইছোঁ, 11x7 আছে। হয় হয়। তাৰপিছত মই এইকেইটাত মোৰ প্ৰায় মেক্সিমাম 1,85,000 চাৰিটাতে। বৰ্তমান এই চাৰিটাটো সেই সিমানে গৈছে, 2,00,000 হৈছে বস এই 8টা বনাওঁতে। মই ফাৰ্মখনটো বনাওঁতে মই প্ৰথম এটা গাহৰি পুহিছিলোঁ। এটা গাহৰি পুহোঁতে প্ৰায় লকডাউনৰ সময়ত 2019ত লকডাউন আছিল। লকডাউনত মই 16,000 টকা পালোঁ, 16,000 টকা প্ৰথম বেচিছোঁ সেইটো গাহৰি। তাৰপিছত সেই গাহৰিটো মই বিক্ৰী কৰিছোঁ, 16,000 পালোঁ। 16,000 ইণ্টাৰেষ্টটো বাঢ়ি গ'ল। হয়। তাৰপিছত তেনেকৈ মই এটা ৰুম বনাইছিলোঁ। এটা ৰুম বনাইছিলে? এটা ৰুম বনাইছিলোঁ। এটা ৰুম বনাই মই এই গাহৰি, এই বৰটো আনিছিলোঁ। বৰটো আনিছিলে? এইটো বৰটো। তাৰপিছত মই আৰু লোকেল এজনী আনিছিলোঁ। লোকেল কৰিলোঁ এজনী আনিছিলোঁ। সেই তিনিটা মই তিনিটাৰ পৰা ষ্টাৰ্টিং কৰিছিলোঁ। তিনিটাৰ পৰা আজি ইমানখিনি সিহঁতৰ পৰাই মই এইখিনি বনাবলৈ পাইছোঁ। হয়, মনলে মানে এনেকুৱা হেল, মানে ইউটিউববিলাক চাই থাকো মই। ইউটিউবত চাই পেলাই খুলিছে? ইউটিউবত চাওঁ, মানে ভাল লাগে। সেইটো প্ৰতি মানে ইণ্টাৰেষ্টটো বাঢ়ি গ'ল মোৰ। তাতে মই গাহৰি বেছি পইচা পালোঁ। সেই ইণ্টাৰেষ্টটো বাঢ়ি যোৱাৰ কাৰণে মানে মোৰ মানে গোটেই মাইণ্ডটো মানে গাহৰি ফাৰ্মৰ ওপৰত। গাহৰি ফাৰ্মত খোলো বৰটো, এইটো বৰটো ন? আৰু ভৱিষ্যতলৈ আৰু বহলাম বুলি এনে চিন্তা ধাৰণা কৰিছে নে আপুনি? চিন্তা কৰি আছোঁ, এতিয়া মোৰ মাল অনা আছে। এইফালে মই আৰু 2টামান ৰুম বহাম বুলি ভাবি আছোঁ। 2টামান ৰুম বহাম আকৌ পিছত মই আকৌ এইটো মানে এইটো চেম্বাৰ হ'ব। চেম্বাৰটো এনেকৈ তালৈকে হ'ব। চেম্বাৰটো এনেকৈ এইটো হাইট বনাব? বৰ্তমান মানে মই এতিয়া 10জনী মাইকী প্লেনিং কৰি আছোঁ। 10জনী মাইকী আকৌ লৈ আহিব? মানে আকৌ প্লেনিং এটা বনাই আছোঁ। এনে মাইকী গাহৰি যে প্ৰেগনেঞ্চি হয় যে কেনেকৈ গম পোৱা যাব? প্ৰেগনেঞ্চি মানে কি, আমি যেতিয়া গাহৰিজনী হিতত আহে ছাৰ্ভিছ দিয়াৰ পিছত,
পিছত মানে গম পোৱা যায় মানে তা আকৌ হিটত নেক্সট হিটত নাহিলে চাৰ্ভিচ লোৱা দেখা পোৱা গ'লে মানে গম পোৱা যায় ন মই কচু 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 তাৰপৰা জুগুলি জুগুলিটো তাৰপিছত আৰু টুগুৰাটো এনে আমাৰ এনে লোকেলটো এনে পোৱালি বিক্ৰী কৰি আছে চাগে পিছলৈ প্লেনিংটো বনাই আছো কি হয় গৈ ভৱিষ্যতে বনাই আছো এইফালে বহলাম তাৰপিছত বেলেগ আকৌ প্লেনিং লোকচান বুলিবলৈ গাহৰি ফাৰ্মত এনেকুৱা লোকচান কেতিয়াও নহয় লোকচান কেতিয়াও নহয় ধৈৰ্যটো লাগিব ধৈৰ্যটো হ'লে কেতিয়াও লাভ লোকচান কেতিয়াও দেখা নাযায় যদি একো মহামাৰী দেখা নিদিয়ে তাকে লাভৱান হ'বই এনে লাভৱানটো কিমান মান হৈছে এতিয়া লাভৱান এক বছৰতে এবাৰ মই খাচী বেচিলোঁ মানে কি গাহৰি মাইকী গাহৰি বেচিলোঁ পোৱালি চোৱালী বেছি মোৰ এক বছৰত মেক্সিমাম 3 লাখমান টকা 3 লাখমান হৈছে ন 3 লাখমান ফটো শেষত মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ থাকিল।